আগতে হোমবৰীয়া বজাৰ তাপাবুৰি হোমবৰীয়া বজাৰ জুই লাগি চাৰিখন দোকান মকিবালি জুলহাছ আলি মুক্তাৰ আলি আছাদ আলি এই চাৰিখন দোকান সা সম্পত্তি শেষ হৈ যায়। চাৰিখন দোকানত মকিবালিৰ যিটো দোকান সেই দোকানখনত আপোনাৰ গাড়ী কাগজ পাতি আছিল, গাড়ী কাগজ পাতি গোটেইখিনি বস্তু সা সম্পত্তি শেষ হৈ যায়। জুলাচালি দোকানৰ সেইখন দোকানৰ গাড়ী কাগজ পাতি আছিল, সেই কাগজ পাতিখন শেষ হৈ যায়। লাষ্ট গাড়ীৰ আৰ চি লাইচেঞ্চ আৰু তাৰ লগতে 33টামান জব কাৰ্ড পুৰি শেষ হৈ যায়। সৰ্বমুঠ আমাৰ চাৰিখন দোকানৰ মাজত ক্ষয় ক্ষতি 14-15 লাখমান টকা সা সম্পত্তি হৈছিল। এই জুইটো তাৰমানে আমাৰ লাগে ইলেক্ট্ৰিক তাঁৰত শ্বৰ্ট হৈ কিনে, ৱায়াৰৰ শ্বৰ্ট হৈ কিনে দোকানৰ ভিতৰৰ পৰা জুইটো লাগি বহুদিন মেৰামতি কৰা নাছিল। ৱায়াৰটো লগাই যে সেই ৱায়াৰটো অলপ পুৰণা হৈছিল, তাৰ কাৰণে বস্তুটো ভিতৰৰ পৰা জুই লাগি বস্তুটো গোটেইখিনি বস্তু